কেনে মারা গড়ি পিছত মারা গড়ি কেনে লাগে লোক মোৰ এনেকুৱা লাগিছিলে যে মই জমৰ ঘৰত আহিছোঁ, মই মৰিম, মই ইয়াতে কিয় আহিলোঁ। হেই গাইজ, কি খবৰ সকলোৰে? আয়ো সকলোৰে খবৰ ভাল। চ' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু আজি বহুত বেছি ধুনীয়া ভিডিঅ' এটা লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আই থিংক এই ভিডিঅ'টো বহুত ইউজফুল হ'ব আপোনালোকৰ কাৰণে। আপোনালোকে চাগে টাইটেল আৰু থাম্বনেইল চাই কিনে গমেই পাইছে আজি মই কিহৰ ওপৰত ভিডিঅ'টো বনাব গৈ আছোঁ। একচুৱেলি মই এম আৰ আই কি হয় মই সেইটো ক'ব নাযাওঁ, কাৰণ মই ডক্টৰ নহয়। কিন্তু জাষ্ট মই তাৰ এক্সপিৰিয়েঞ্চখিনি ক'ম আপোনালোকক, যিহেতু বহুতে জানিব বিচাৰে। যেনেকৈ মই জানিব বিচাৰিছিলোঁ যে কি হয় কি নহয়, এইটো কিবা ভয় লাগে নেকি বা ভিতৰত কিবা হ'ব নেকি, এইবিলাক আৰু বহুতে কিবাকিবি মোক কৈছিলে। তো কি হয় কি নহয় আপোনালোক সকলোখিনি আজি জনাম, মই ভিডিঅ'টোত গোটেই অল ডিটেইলছত জনাম মই। গতিকে ভিডিঅ'টো একেবাৰে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। ফাৰ্ষ্ট কৈ লওঁ যে এম আৰ আই মোক কিয় কৰিব দিছিলে। একচুৱেলি মোৰ বেক পেইন হৈছে, বেক পেইন হৈছিলে মোৰ। তো বেক পেইন হোৱাৰ পিছত আল্ট্ৰাচাউণ্ড কৰিছোঁ, একো এটা মানে উঠা নাই, একো মানে পোৱা নাই। তাৰপিছত মানে মেডিচিন দিলে, মেডিচিন ল'লোঁ বাট ভাল পোৱা নাই। তাৰপিছত ক'লে যে কি হয় এইটো লাষ্ট এটা এম আৰ আই এটা কৰি চাবা নেকি যদি মানে পাৰা। আৰু ডক্টৰৰ আগতে কৈছিলোঁ নাই নাই নালাগে নালাগে। মোৰ লগত মোৰ হাজবেণ্ড আছিলে, ঠোন আছিলে, ঠোনে ডাইৰেক্ট কৰিছে নাই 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 এম আৰ আইটো কৰি লোৱা। ইপিনে এনেকুৱা ভয় লাগে, এটা বেজী এটা ল'বৰ কাৰণে মোৰ ইমান ভয়। আৰু এম আৰ আই মানে এটা এনেকুৱা লাগে ন, এটা আপোনালোকৰ ৰাউণ্ড টাইপ এটা কিবা এটা থাকিব, মেচিন এটা তাৰপিছত মানুহটো সোমাই দিব। মোৰ মানে থিংকিংটো এনেকুৱা যে অ'কে, মোক যদি বাকচ এটাৰ ভিতৰত যদি দুই মিনিটটো বাদে 10 বা 15 ছেকেণ্ড মোক যদি সোমাই থৈ দিয়ে, মোৰ কেনেকুৱা এটা লাগি যাব, কেনেকুৱা অৱস্থা হৈ যাব। তো মানে সেই ভয়টো পূৰা খাইছিলে মোক। তো ডাইৰেক্ট মই কৈছিলোঁ যে মোক নালাগে এনেকুৱা টাইপৰ এম আৰ আই, মই নকৰোঁ এম আৰ আই, বেক পেইনে একো নহয় ঠিক হৈ যাব। তাৰপিছত নাই, হাজবেণ্ডে নামানে, গালি চালি পাৰি কেনে লৈ গ'ল। তো ভাবিলোঁ আৰু, মনটোত সাহস দিলোঁ যে উপায় নাই আৰু, যিয়ে নহওক কৰিব লাগিব, সেইটো ভাবোঁ। নেক্সট তাৰমানে আৰু কি হয়, আৰু ভয়টো লাগি যায় যে কেনেকুৱা কি হ'ব। তাৰপিছত মই যোনে যোনে কৰিছিলে, মুনু কৰিছিলে, মুনু সুধিলোঁ যে মুনু এম আৰ আইটো তুমি কৰি পাইছা, তো এইটো কেনেকুৱা লাগে, এক্সপিৰিয়েঞ্চটো কোৱাচোন। সি ক'লে যে নাই নাই একো নাই একো নাই, জাষ্ট হাতত বান্ধি দিয়ে, ভৰিত বান্ধি দিয়ে আৰু এইটোতো এইখিনি বান্ধি দিয়ে, ফুটগিলিব অলপমান দিগদাৰ হয়, বেলেগ একো নহয়। আৰু মেইনটোৱে ভয় নকৰিবি, মোক সেইখিনিকে ক'লে। তাৰপিছত মই হাত ভৰিত বান্ধি দিব, ইয়াতে বান্ধি দিব, একো লৰচৰ কৰিব নোৱাৰিম, ভয়টো অভিয়াছলি লাগিবই ন। তাৰপিছত কি হ'ল, মোৰ সৰু মামী কৰিছিলে, সৰু মামী সুধিলোঁ, সৰু মামীটো ডাইৰেক্ট কৈছে যে মাইনা মই জমৰ ঘৰৰ পৰা ঘূৰি আহিছোঁ, খা বাপেকে। আৰু ভয় বাঢ়ি গ'ল মোৰ। নেক্সট মোৰ নননক সুধিল, নননক কওঁতে যেতিয়া ক'লোঁ যে ভণ্টি মোক এম আৰ আই কৰিব দিছে, তাই ডাইৰেক্ট কৈছে পাৰিবা, আমাৰ মামী ন, এম আৰ আই কৰিব গৈ কেনে নকৰিলে ভয়তে। তাৰপিছত মোৰ আৰু মই কেনেকৈ কৰিম এতিয়া, কি কৰিম এতিয়া, মই ভয় খাই গ'লোঁ মানে। তাৰপিছত তাইও ভণ্টিও ক'লে, ভণ্টিও যেতিয়া তেনেকৈ ক'লে পাৰিবা তুমি, তো মানে অলপ ভয় খাই গ'লোঁ। বাট পিছত তাইও ক'লে যে কি কয় একো নাই আৰু এইবিলাক। তো ভণ্টিও এনেকৈ যেতিয়া ক'লে, তাৰপিছত ইপিনে ভণ্টিৰ কথাটো আৰু সৰু মামীৰ কথাটো মোৰ বেছি মাথাত লাগি থাকিলে মানে। তাৰপিছত মই যোৱাকালি মই এম আৰ আই কৰিলোঁ বাৰু, আপোনালোকক কৈ আছোঁ মই। তাৰপিছত মই ষ্টেটাছ দিছিলোঁ হোৱাটছএপত, ষ্টেটাছ দিছিলোঁ যে এনেকুৱা এটা কিবা এটা দিছিলোঁ আৰু, যে মোৰ মনটো বেয়া, বহুত ভয় লাগি আছে এনেকৈ। তাৰপিছত বহুতে মেছেজ দিছে, বহুতে মেছেজ কৰিছে, থেংক ইউ ছ' মাছ সকলোকে যোনে যোনে মানে মোক প্ৰেৰণা দিছা, উৎসাহ দিছা, মানে মোক ডাউন কৰিব দিয়া নাই মানে। তো থেংক ইউ ছ' মাছ। তো কৈছে যে কি হৈছে, মোক এম আৰ আই কৰিব হৈছিল, গতিকে তুমি নৰ্মেলি, তুমি নৰ্মেলি থাকা, তুমি একো ভয় নকৰিবা, চকুৰ এটা মুজি থাকিবা, একো নাই তাত। মোক মানে অলপমান এনেকৈ সাহস দিলে, অলপ হিম্মত পাই ন, সাহসটো পাই যায় ন। তাৰপিছত একবাৰ মই কৰিম, একো নাই, মই অপাৰেশ্যন। আৰু মোৰ হাজবেণ্ডে কি কয়, তুমি অপাৰেশ্যন কৰি আহিছা। মোৰ শাহুমাও কয় অপাৰেশ্যন কৰি আহিছা, কিহৰ ভয় এইটো। মই কৈছোঁ অপাৰেশ্যন কৰোঁতে যে মোক এনেষ্টেচিয়া দি থৈ দিছিলে, মইতো গম নাপাওঁ, মই জিন্দা মানুহটোক যদি মোক যদি কাটিলে হয়, মইতো এতিয়া আধা মৰা হ'লোঁ হৈছোঁ, হয়নে নহয়। তো এনেষ্টেচিয়া দি কিনেহে মোক অপাৰেশ্যন কৰিছিলে, মইতো একো গমেই নাপাওঁ অপাৰেশ্যনৰ টাইমত। বাট এইটো হ'ল মই পূৰা মোক গোটেই হুচত থাকি মানুহটো, মোক এটা সেই বক্সৰ ভিতৰত এনেকৈ সোমাই দিব, মেচিন এটাৰ ভিতৰত কিবা হয়, তাতে ভয় লাগি গৈছিলে। তাৰপিছত আহিলে টাইমটো, মোৰ গ'লোঁ, গৈ কেনে বহিলোঁ, তাৰপিছত মাতিলে,
হল কি আপোনালোকৰ ধুনীয়াকে দাতাই কিন্তু আপোনালোকে মই সব বস্তু ঘৰত থৈ গৈছিলো মই কাণফুলি পিন্ধি যোৱা নাছিলো হাতত খাৰু পিন্ধি যোৱা নাছিলো ইয়াতে কিবা এটা লৈ আছিলো সেইটো পিন্ধা নাছিলো আঙুঠি খুলি থৈছিলো তাৰপিছত আনকি এই ক্লিপটোও মই খুলি থৈছিলোঁ কাৰণ ক্লিপটো আপোনালোকৰ লোহা থাকে তো লোহা থকা বস্তু মানে যিটো চুম্বক এটা এম আৰ আইটো কি এটা স্কেনহে কৰে ন আমাৰ বডিটো স্কেনহে কৰে ন সেইৰ দৰে একে আপোনালোকৰ এই কি কয় এইটো আল্ট্ৰাচাউণ্ডৰ দৰে আৰু তেনেকুৱা আৰু বাট এমাৰ আল্ট্ৰাচাউণ্ডতকৈ ওপৰত আৰু এম আৰ আইটো মানে মই সেইটো কৈছোঁ আৰু যে মানে স্কেন যেনেকুৱাকৈ স্কেন কৰে সেইটোৱে তাৰপিছত কি কয় চেঞ্জ কৰিলোঁ মোৰ ঘৰত চৰি মই ঘৰতেতো সকলোখিনি থৈ গৈছিলোঁ মই ভাবিছিলোঁ যে এইবিলাক সোণৰ অলংকাৰবিলাক যদি পিন্ধি যাওঁতে ক'ৰবাত থওঁতে হেৰাই গ'লে কি হ'ব কিন্তু ঘৰতে মোৰ চবখিনি খুলি থৈ গৈছিলোঁ মানে সেইখিনি মানে জানো আৰু মই মানে কৈছোঁ ন মই আপোনালোকক যে মই এক্সপিৰিয়েঞ্চ থকা মানুহৰ পৰা সুধি লৈ কিনে কৈছিলোঁ যে তাৰপিছত কৈছে যে এইবিলাক বস্তু পিন্ধিব নোৱাৰি খুলি থ'ব লাগিব তাতে সিহঁতে থ'ব কিবা দিয়ে আৰু মানে তাতে থোৱাত কৰি আৰু ঘৰতে থৈ গৈছোঁ নে কি কয় এনেকুৱা আৰু বুকুখন একদম ঠিক ঠাপ ঠিক ঠাপ ঠিক ঠাপ এনেকুৱা আছে তাৰমানে ভয়টো এতিয়া মই কাক ক'ম এতিয়া ভয়টো এতিয়া হাজবেণ্ডক ধুনক ক'লে ধুনে মানে সি আৰু অলপ সেই কৰে সি মানে সাহস দিছে তাহিও ভয় খাই আছেতো এইটো মই ভালদৰে জানো কিয় ভয় খাই আছে বাট সি মোক সাহস দিয়ে মোক গালি পাৰি দিয়ে সি ভাবে যে অঁ এই কেনেকৈ ক'লে মানে তাই সাহসটো পাব বা তাই নক'ব কিন্তু ইপিনে মই যে ভয় খাই আছোঁ মই কাক ক'ম নেক্সট আমাৰ মামনিৰ লগত কথা পাতি আছোঁ তাৰপিছত আমাৰ জাবেদ নীলবাগানৰ ল'ৰা জাবেদ তাৰ লগত কথা পাতি আছিলোঁ তেওঁ মানে উৎসাহ দি আছিলে আৰু একো নাই ষ্টিল থকা একো নাই এইবিলাক নৰ্মেল হয় মই দুবাৰ তিনিবাৰ কৰিছোঁ এনেকুৱা টাইপৰ মানে আৰু এতিয়া নাজানো দুবাৰ তিনিবাৰ সঁচাকৈ কৰিছিলে মোক সেই কৰিবৰ কাৰণে কৈ দিছে তাৰপিছত গ'লোঁ সোমাই কিনে ড্ৰেছ চেঞ্জ কৰিব দিছে তাত ড্ৰেছ চেঞ্জ সোমাই গ'লোঁ গৈ কিনে শুব দিছে মোক শুব দি কিনে কি হৈছে এটা আপোনাৰ মানে যিটো মাথাটোত থ'ব ন মাথাটো থোৱাটো অলপ তাৰমানে এনেকুৱা টাইপৰ মানে বিচনা আমাৰ মেডিকেলৰ যিখন বিচনা সেইখনেই বিচনাখন থাকে কিন্তু মাথাটো থোৱা অলপ এনেকুৱা টাইপৰ এটা সেই থাকে তাতে মাথাটো দি থ'ব লাগে তিলো নহয় এনেকৈ মাৰি কিনে খালোঁ খুন্দা এটা যিয়ে নহওক বাৰু ভালকৈ দুখ পোৱা দেই কাৰণ প্লাষ্টিকৰ আছিলে প্লাষ্টিকৰ বস্তু থাকিব পাৰে লোহাৰ বস্তু থাকিব নোৱাৰে তাৰপিছত এইপিনে ভয়টো কেনে কি ক'ম মই গাইছ আপোনালোকক মই বুজাব নোৱাৰোঁ এনেকুৱা ভয় খাই আছিলোঁ বাট মই সাহস কৰিছোঁ মই এইটো সাহস কৰিছোঁ যে অঁ ই পাৰিছে যেতিয়া মই কিয় নোৱাৰোঁ তাই পাৰিছে যেতিয়া মই কিয় নোৱাৰোঁ হা আৰু এনেওতো যি কি নহওক মোৰ কিবা এটা হৈ আছে ধৰাত কৰিব লাগিব তাৰ কাৰণে মই এইটো কৰিবই লাগিব মই কৰিমেই এই সাহসটো আনিছোঁ আনি কিনে দিলে সোমাই চকুৰজা পূৰা মুজি আছোঁ মই অঁ অঁ আৰু এটা কথা কওঁ যেতিয়া মানে মোক খুৱাই দিছিলে মই কাণত হেডফোন এডাল দিছিলে কিন্তু আৰু হেডফোনডালত মিউজিক বাজে একদম পূৰা কম চানত ভলিউম ওৱান মানত আছে চাগে ভলিউম তো এই চাউণ্ডটোত এটা মিউজিক খালি এইটোৱে মিউজিক মানে বাজি আছে তাৰপিছত ইপিনে মোৰ হাজবেণ্ড গৈছিলে ঠিক আছে মই তাক কৈছোঁ তুমি ইয়াৰ পৰা মানে ৰুম এটা পূৰা ৰুম এটা থাকে ন ৰুমটোত মানে বেলেগ আহিব নোৱাৰে হাজবেণ্ড মানে গাৰ্জেন থাকিব পাৰে আৰু তো মোৰ হাজবেণ্ড গৈছিলে লগত ধুন গৈছিলে ধুন আছিলে লগত তাৰপিছত সোমাই দিলে যেতিয়া সোমাই দিছে ন মই চকুকেইটা মুজি কিনে সোমাই গৈছোঁ পূৰা সৃষ্টি পিলে নিজে নিজে গৈ থাকে ন ট্ৰেইনৰ দৰে চকু মুজি আছোঁ এনেকুৱা লাগিছে মোৰ ব্ৰেইনটো এনেকুৱা লাগি আছে যে মই গৈয়ে আছোঁ মোৰ এনেকুৱা লাগি আছে মানে কাৰণ এইটো চবৰ লগত নহয় বাৰু মোৰ লগত হয় মই ট্ৰেইন এনেকৈ যাই থাকোঁ মই চাব নোৱাৰোঁ মোৰ মাথা ঘূৰাই দিয়ে তাৰপিছত কি হ'ল ঠিক আছে অলপ টাইম থাকিলোঁ কমচে কম 4 মিনিটমান থাকিলোঁ 4-5 মিনিটমান আছোঁ মই থকাৰ পিছততো একো নাই আছে বিন্দা আছোঁ আৰু মই অঁ কিনো একো নাইচোন চকু মেলা নাই কিন্তু হা চকু মেলা নাই মই তেতিয়ালৈকে তাৰপিছত মাই গড কি ক'ম মই আপোনালোকক মই মানে এনেকুৱা লাগিছে মই ক'ত আছোঁ মই ক'ত আহিলোঁ মই কি কৰিলোঁ মই কিয় সোমালোঁ মোৰ এনেকুৱা টাইপ লাগি গৈছিলে মই কৈছোঁ মই মৰিয়ে থাকিম নেকি এনেকুৱা চাউণ্ড তাৰমানে চাউণ্ডকেইটা আপোনালোক মই শুনাই দিছোঁ চাব আৰু মই এইখন মেডিকেলত কৰিছিলোঁ এই মেডিকেলখন মানে মোক ইয়াতে এম আৰ আইটো কৰিছিলোঁ ইয়াতে আৰু চাউণ্ডটো হ'ল আপোনালোকৰ এনেকুৱা টাইপৰ আপোনালোকে শুনি লওক নিজে অকল এনেকুৱা চাউণ্ডে নহয় আপোনালোকৰ পূৰা একদম গান চলাই থকা মানে পিষ্টল দেই পূৰা চলাই থকা নেক্সট আপোনাৰ জেনেৰেটৰ চলাই থকা তাৰপিছত আৰু কিবা মোৰ হাজবেণ্ড মানে মোৰ ধুনীয়া ক'লে বহুত ভাল লাগে দেই ধুনীয়া ক'লে ধুনীয়া শুনি সি ক'ব জানে কেনেকুৱা তাৰপিছত ধুনটো বাহিৰত ৰখি আছে ন এনেকুৱা চাউণ্ড পাইছে ইও চাউণ্ড পাইছে সি ভাবি আছে বোলে
যে কি কয় মই ইয়াতে এনেকৈ আছোঁ, মই সহ্য কৰিব পৰা নাই, তাই বা ভিতৰত কেনেকৈ আছে, তাই বা কি কৰি আছে, কেনেকৈ বা আছে তাই। তাৰপিছত ধুনীয়া মোক বাৰ বাৰ এনেকৈ চাব আহি আছে, মানে মই সেইটো কেনেকৈ গম পালোঁ, মই পিছত মানে চকু মেলি দিলোঁ, বোলে কিমান চকুত মুজি থাকিম। হনুমান চালিচা দুবাৰ মাতিছোঁ, গণেশৰ মন্ত্ৰ এবাৰ মাতিছোঁ, নেক্সট 1-100 একবাৰ মাতিছোঁ, তথাপিতো হোৱা নাই খতম। তাৰপিছত 25 মিনিটমান পিছত মোক উলিয়াই আনিলে। উলিয়াই আনি কিনে কি কৰিলে, ইয়াতে মোক নাৰ্ভ বিচাৰিলে, ইয়াতে মোক নাৰ্ভ নাপালে এইখন ৰাইট হাতত, নেক্সট এই হাত নাৰ্ভত মানে তো এইখন হাতত নাৰ্ভত মোক এটা ইনজেকশ্যন দিলে। তো মানে সেইটো ইনজেকশ্যনটো কিহৰ হয় মইতো গম নাপাওঁ ন, ইনজেকশ্যনটো দি কিনে মই ভাবিছোঁ মোক যাব দিব আৰু ইনজেকশ্যনটো কিবা এটা দিছে। তাৰপিছত মনটোৱে কৈছে নাই ইনজেকশ্যনটো দি কিনেতো মোক যাব নিদিয়ে, ইনজেকশ্যনটো কিহৰ কাৰণে দিব, মই হয়তো আৰু কিবা পৰীক্ষা কৰিব, যিটো ভাবিছিলোঁ সেইটোৱে হয়। তাৰপিছত আৰু সোমাই দিলে নহয় কৈছে আৰু 6-7 মিনিটমান লাগিব সেনেকৈ কৈছে। মই অ' ভগৱান, আৰু 6-7 মিনিট আৰু দিলে সোমাই গ'লোঁ ইপিনেতো ইনজেকশ্যনটো ল'লোৱেই, ইপিনে ভয়ত ইনজেকশ্যন লগতো বহুত ভয় কৰোঁ মই, আপোনালোকে বহুতে জানে মোৰ এই কথাটো। তাৰপিছত সোমাই দিলে দি কিনে আৰু মই ষ্টাৰ্ট কৰিছোঁ হনুমান চালিচা মাতিবৰ কাৰণে, 1-2-3 মাতি আছোঁ। ইপিনে মাইণ্ডটো মানে মোৰ মানে বেলেগ পিনে নিব ট্ৰাই কৰি আছোঁ যে অ'কে মই এইটো বস্তু ভাবিম, এইটো বস্তু কৰিম, এইটো বস্তু কৰিলে হনুমান চালিচাখন মাতিলে মই অকল হনুমানকে ধ্যান কৰিম, মই গণেশ মন্ত্ৰ মাতিলে অকল গণেশকে ধ্যান কৰিম, মই 1-2 মাতিলে 1-2 100 একচুৱেলি মই 100-1 মই উল্টাকৈ মাতিব লাগিছিলে, কিন্তু মোৰ সেইটো নহ'ল, মই 1-100 মাতি আছিলোঁ। তেনেকৈ থাকিলোঁ 30-35 মিনিটছ ইমান টাইম মোক তাতে সোমাই ৰাখিছে আৰু। তো অ'কে বাকী ওলাই আহিলোঁ। এতিয়া হ'ল মেইন কথাটো, চাওক বহুতে ভয় কৰে MRI কৰিবৰ কাৰণে, বা ময়ো কৰিছিলোঁ, বাট ইয়াত ভয় কৰিবলগা একো নাই। আপুনি যদি ভয় কৰে ন তেতিয়াহে আপোনাৰ মানে উশাহ নিশাহ লোৱাত কষ্ট পাব, আপোনাৰ উকঢুকি লাগি যাব যদি আপুনি ভয় কৰে, আৰু আপুনি যদি পৰা ভয় নকৰে ৰিলেক্স মতে থাকে। মই ভয় কৰিছিলোঁ কিন্তু মই মনত এইটো জোৰ আনিছোঁ, আপোনালোকে এইটো জোৰ আনিব, য়েছ মোৰ কিবা এটা বেমাৰ হৈ আছে, মই এইটো চেকআপ মানে মোৰ বেমাৰটো কি হৈ আছে উলিয়াবৰ কাৰণে মই এইটো কৰিবই লাগিব, মই তেতিয়াহে গম পাম যে মোৰ কি হৈ আছে, কি হৈ থকা নাই, তো এইটো মই কৰিবই লাগিব, মোৰ মনটোক জোৰ দিব লাগিব। নেক্সট আপোনাৰ চাওক, আপোনাক এজন বা দুজনে আপোনাক ভয় খুৱাই দিব, বাট আপোনাক 10 আপোনাক সাহস দিব, ঠিক আছে, তো সেই 10 সাহসটো লওক আপুনি। নেক্সট আপোনাৰ ঘৰৰ মানুহেতো আপোনাৰ বেয়া নাভাবে, আপোনাৰ আপোনজনেতো বেয়া নাভাবে, আপোনজনৰ কথা শুনক হাঁ। আৰু এটাই মেইন ভয়, যদি আপুনি ভয় কৰিছে অভিয়াছলি আপোনাৰ কিবা নহয় কিবা এটা হ'বই হাঁ। মানুহে কয় ন ভয়ে ভূত বুলি, ভূতক বাৰু ময়ো ভয় কৰোঁ, বাই দা ৱে মই ভূতৰ লগতে কথা পাতি আছোঁ, এইবিলাক টপিক পিছত এদিন আপোনালোকক ক'ম মই। তাৰপিছত ভয় নকৰিব, ভয়ে মানে মানুহক খাই দিয়ে, গতিকে একো নাই, জাষ্ট চাউণ্ড এটা হৈ থাকে আৰু হেডফোনডাল সোমাই দিব নহয়, সেই মিউজিকটো আপুনি শুনি থাকিব। নেক্সট আপুনি হনুমান চালিচা শুনিব, কিবাকিবি শুনিব, চৰি হনুমান চালিচা মানে মাতি থাকিব, 100-1 মাতি থাকিব, যি আপোনাৰ যদি কিবা যদি জানে কিবা পোৱেম জানে আপুনি মাতি থাকিব, আপুনি জাষ্ট আপোনাৰ যিটো এটা ভাবি থাকিব সেইটো আৰু লৰচৰ কৰিব নোৱাৰি একদম। আৰু মোৰ কি হৈছিলে, এই চাবচোন মাথাত যেতিয়া আমি চুলিত যেতিয়া আমি হেনা লগাওঁ তেতিয়া আমাৰ কি হয় যে ইয়াত খোজাব তাত খোজাব, কালি মোৰো তেনেকুৱা হৈছিলে যে লৰচৰ কৰিব দিয়া নাই, অ'ত খোজাইছে ত'ত খোজাইছে কিবা হৈছে কিবি হৈছে এনেকুৱা থাকিলোঁ, লৰচৰ মই অলপমানো কৰা নাই, গতিকে ইয়াত ভয় কৰিব লগা একোৱেই নাই। জাষ্ট আৰু মেচিনটোৰ ভিতৰত মানে সিপিনে একোৱে সিপিনে খালী, জাষ্ট মেচিনৰ ভিতৰত আৰু পোহৰ থাকে, একো এন্ধাৰ নহয়। তো এইখিনিয়ে মোৰ এক্সপিৰিয়েঞ্চ, একো নাই বাৰু, প্ৰথম প্ৰথম চবেই ভয় খায়, আৰু ধুনীয়াকৈ মইতো ধুনীয়াকৈ ওলাই আহিলোঁ ন আপোনালোকৰ মাজত, এতিয়া আপোনালোকক কৈ আছোঁ মই, গতিকে সাহসটো মেইন, সাহস লাগিব, যিটো সাহস মোৰ বহুতেই আছে, মই মানে কি সাহস মানে মই ভয় কৰোঁ, ভয় নকৰা নহয়, বাট এনেকুৱা হয় যে মোৰ আগত যি ভূত এটা আহি, মই ভূতক বহুত ভয় কৰোঁ, মোৰ আগত যি ভূত এটা আহি ওলাই নহয় মই ভয় কৰি মই বেহুচৈ নাযাম, মই তাক এই ৰামচৰতা বহাই দিম, তাৰমানে মই এনেকুৱা সেই টাইমটোত তাৰমানে কিবা নহয় কিবা এটা কৰিম, তাৰমানে মৰিটো মৰিলেতো মৰিমেই তাৰমানে, কিন্তু তাক এটা মাৰি কেনে এনেকুৱা তাৰমানে মই ভূতক মাৰিলোঁতো কোনো অলপ জাষ্ট ফান জাষ্ট যোগ ভূতকৰ মাৰিব পাৰি নেকি এনে নহয়, মানে মই মোৰ সাহসটোৰ কথা কৈছোঁ, বাকী সাহসটো আহি যায় আৰু এনেকৈ। বাকী এইটোৱে আছিল ভিডিঅ', তো ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, আৰু আপোনালোকে যদি কোনোবাই মানে সকলোকেতো MRI কৰিব নিদিয়ে ন, কোনোবাক যদি MRI কৰিব দিয়েও গতিকে ভয় নাখাব, বাই বাই।